स्वागतम जनाइसु ब्यूटीग्राम द सल्यूट अवार्ड्स 2021 आज आमी याले आहिसु खूब भाल लागिसे आमार नहय जानो आपनर भाल लागिसे ने नै कि कब विचारिब ए अवार्ड जितु आपनलोगक दि आसे आपनक टु एक्सीलेंस इन इन्सपायरिंग एजुकेशनिस्ट आरो इन्सपायर्ड एजुकेशनिस्ट नामर जितु बटा आपनक दि आसे अफ द इयर आपुनी जेहेतु एजुकेशनिस्ट आपुनी एजुकेशनक लय बहुत किबा किबि करिले आमार बेंगली लिटरेचर अहोमिया लिटरेचर उपरतो बहुत किबा किबि करिले एतिया लय हे जर्नी टु आपुनी केनेके डिस्क्राइब करब बिचारे एतु हुलुर पढाई मोर भितर आसे नहले एनका जर्नी मोर कारणे अखम्भवी आसे तो मय साहित्य निवेदित प्राण ইয়ার বাহিরে মানে একই ভাবিব নতিকে এইটু হব পারিছে আপনি আরম্ভ কেতিয়া করেছিল গোটে সাহিত্যর চর্চা মানে যেতিয়া ক্লাস সিক্সত পড়ো তেতিয়ার পড়া আরম্ভ করেছে আর এই যে জার্নিটু আপনি কেনেকে ডেসক্রাইব করব বিচারে যে আপনি ক্লাস সিক্সর পড়া এতিয়ালৈ ইমানখিনি কৰি আহিলে ইমান নাম কঢ়িয়ালে অসমৰ বাবে আপুনি কেনেকুৱা অনুভৱ কৰে তাৰ বিষয়ে এইটো মই সম্পূৰ্ণ ব্যাখ্যা কৰিব নোৱাৰিম মোৰ অসুবিধা আছে ভিতৰত কঁপি উঠে মই সব কথা ক'ব নোৱাৰো প্ৰথমতে আপুনি বেংগলী লিটাৰেচাৰত আপুনি বহুত কাম কৰিছে আপুনি পয়েমছো লিখিছে আপুনি কবিতা লিখিছে নহয় জানো আপোনাৰ সবতকৈ ফেভৰেট সকলোতকৈ ফেভৰেট যিটো কবিতা সেইটো কি হয় মোৰ কবিতা মোৰ ফেভৰেট কবিতা তো মই ক'ব নোৱাৰিম আৰু আপোনাৰ আজিলৈ সকলোতকৈ আপুনি গৰ্বিত অনুভৱ কৰে যে তেনেকুৱা কাম এটা কওক যিটোত গৰ্বিত অনুভৱ কৰে সেইটো কাম মানে মই কি কাম কৰিলে গৰ্বিত অনুভৱ কৰোঁ গোটেই মানৱ সমাজৰ কাৰণে কিবা এটা যদি কৰিব পাৰোঁ তাৰ কাৰণেই মই গৰ্ব অনুভৱ কৰোঁ ধন্যবাদ বহুত বহুত ধন্যবাদ আপুনি ইয়ালৈ আহিলে আমাৰ লগত থেংক ইউ সো মাছ